নমস্কাৰ বন্ধুসকল, মই ৰাকেশ আপোনালোকৰ মাজত পুনৰ উপস্থিত হৈছোঁ আজিৰ দিনটোৰ কেইটামান ফ্ৰেছ টেক নিউজৰ সৈতে। গতিকে ভিডিঅ'টো চাই থাকক। প্ৰথম আপডেটটো আছে ইউটিউবৰ ফালৰ পৰা। ইউটিউবে কৈছে যে গুগল একাউণ্টেদি লগ ইন কৰি পেলাই ইউটিউবত প্ৰত্যেক মাহে ভিডিঅ' চোৱা মানুহৰ সংখ্যা হৈছে 1.8 বিলিয়ন, আৰু লগতে কৈছে যে প্ৰত্যেক দিনে ইউটিউবত যি ভিডিঅ' প্লে' হয় এই ভিডিঅ' প্লে' হোৱা সময় হৈছে 150 মিলিয়ন ঘণ্টা। বহুত বেছি। আৰু যিবোৰে ইউটিউবত লগ ইন নকৰাকৈ চাই, গুগল একাউণ্টেদি লগ ইন নকৰাকৈ চাই, এইবিলাকৰ হিচাপ এতিয়ালৈকে ইউটিউবে কৰা নাই। তাৰপিছত আপডেটটো আছে এপলৰ ফালৰ পৰা। এপলে লঞ্চ কৰিব ইণ্ডিয়াত এটা ঘড়ীৰ ছিৰিজ, আৰু এই ঘড়ীৰ ছিৰিজটো হৈছে এপল ৱাচ ছিৰিজ 3 GPS প্লাছ চেলুলাৰ। আৰু এই ঘড়ীকেইটা লঞ্চ কৰাৰ বাবে এপলে জিঅ' আৰু এয়াৰটেলৰ লগত পাৰ্টনাৰশ্বিপ কৰিছে। এই ঘড়ীকেইটা এভেইলেবল হ'ব 11 মে'ৰ পৰা, আৰু ইয়াৰ যি দামবিলাক ইতিমধ্যে জিঅ'.কমত লিষ্ট কৰা হৈছে। তাৰপিছত আপডেটটো আছে ছনীৰ ফালৰ পৰা। ছনীয়ে ইণ্ডিয়াত লঞ্চ কৰিছে এটা নতুন টিভি ছিৰিজ, আৰু এই টিভি ছিৰিজটোৰ নাম হ'ল ছনী ব্ৰাভিয়া X9000F 4K HDR এণ্ড্ৰইড টিভি। আৰু এই ছিৰিজৰ এটা টিভি ইতিমধ্যে এভেইলেবল হৈ গৈছে ইণ্ডিয়াত, আৰু এই টিভিটো হ'ল এভেইলেবল হোৱা টিভিটো KD55X9000F, আৰু এই টিভিটোৰ দাম 2,45,900 টকা। এই ছিৰিজৰ আৰু দুটা টিভি আহিব আছে, বাকী আছে আহিব। এটা আহিব 65 ইঞ্চৰ, আৰু এটা আহিব 85 ইঞ্চৰ, আৰু যিটো আহিছে এইটো 55 ইঞ্চৰ টিভি। তাৰপিছত আপডেটটো আছে ভোডাফোনৰ ফালৰ পৰা। ভোডাফোনে লঞ্চ কৰিছে এটা নতুন ৰিচাৰ্জ পেক, আৰু এই ৰিচাৰ্জ পেকৰ মূল্য হ'ল 349 টকা। এতিয়া 349 টকাত আপোনালোকে পাব 3 GB ডেটা ডেইলি, প্লাছ লোকেল 100 SMS ডেইলি, আৰু আনলিমিটেড কল, আৰু ইয়াৰ যি ভেলিডিটি হৈছে 28 দিনৰ বাবে। তাৰপাছত আপডেটটো আছে আছুছৰ ফালৰ পৰা। আছুছৰ জেনফোন মেক্স প্ৰ M1 যিটো ফোন, সেইটো আকৌ চেল হ'বলৈ গৈ আছে ইণ্ডিয়াত 10 মে' তাৰিখে। ইয়াৰ আগতে যোৱা সপ্তাহত হৈছিল চেল, কিন্তু ইমান বেছি মানে অৰ্ডাৰ আছিল যে ষ্টক শ্বৰ্ট হৈ গ'ল। চ' এতিয়া আকৌ লঞ্চ বিক্ৰী হ'বলৈ গৈ আছে 10 মে' তাৰিখে, আৰু এইটো পাব আপোনালোকে ফ্লিপকাৰ্টত। তাৰপাছত আপডেটটো আছে গোপ্ৰ'ৰ ফালৰ পৰা। গোপ্ৰ'ৰে ইণ্ডিয়াত লঞ্চ কৰিছে এটা নতুন কেমেৰা, আৰু এই কেমেৰাটোৰ নাম হৈছে গোপ্ৰ' ফিউজন 360° একশ্যন কেমেৰা, আৰু এই কেমেৰাটোৰ দাম হ'ব 60,000 টকা। প্ৰথম নিউজটো শুনি পেলাই আচৰিতে লাগিছে, ইমান মানুহে ইউটিউব চাই পৃথিৱীত, পিছে মোৰ চেনেলটো দে নাই আকৌ ভিউজ টিউজ। যি কি নহওক, আজিৰ আপডেট এইকেইটাই। গতিকে যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব, কি আৰু ভাল লাগিব লগা আছে এইটো নিউজে। গতিকে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ ক'ত নাযাব, ছাবস্ক্ৰাইবটো কৰিবই। কৰি উঠি এটা যে বেল আইকন আছে ঘণ্টিৰ নিচিনা, ছাবস্ক্ৰাইবৰ ছাইডে দি সেইটো লাহেকৈ চুই দিব, যাতে মই ভিডিঅ' দিলে ন'টিফিকেশ্যনখিনি আপোনালোকে ঘপককৈ পাই যায়। আৰু বেলেগ একো নাই, সদায় কওঁ এইটো, লাইফ ইজ শ্বৰ্ট, চ' ড'ণ্ট বি লেজি। বাই বাই।